ঐতিহাসিক পথৰুঘাটত কৃষক শহীদসকলক অসম চৰকাৰৰ উদ্যোগত সশ্ৰদ্ধ সোঁৱৰণ। দৰঙৰ ঐতিহাসিক পথৰুঘাটত আজি অসম চৰকাৰৰ উদ্যোগত দৰং জিলা প্ৰশাসনৰ সহযোগত কেন্দ্ৰীয় কৃষক শহীদ দিৱস দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয়। এই উপলক্ষে পথৰিঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত মুকলি সভাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1894 চনত খাজনা বৃদ্ধিৰ প্ৰতিবাদ কৰি শ্বহীদ হ'বলগীয়া হোৱা সাতকুৰি শ্বহীদক স্মৰণ কৰে। আত্মনিৰ্ভৰশীল অসম গঢ়ি তোলাৰ ক্ষেত্ৰত লোৱা পদক্ষেপসমূহ ব্যাখ্যা কৰাৰ লগতে পথৰুঘাটৰ ইতিহাস বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে। মুকলি সভাত স্থানীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে আদৰণি ভাষণ প্ৰদান কৰাৰ পাছতে কৃষিমন্ত্ৰী অতুল বৰাই ভাষণ প্ৰদান কৰে। নামখলাৰ পৰা যীশুনন্দন কলিতা আৰু দীপিলৰ পৰা ভাস্কৰ কলিতাৰ ৰিপৰ্ট, অল আছাম নিউজ 30। দৰং জিলাৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, সাংসদ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়া, আমাৰ মাজত উপস্থিত চিপাঝাৰ সমষ্টিৰ সন্মানীয় বিধায়ক আপোনালোক সকলোৰে মৰমৰ ডক্টৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়া, মঙলদৈ সমষ্টিৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী বসন্ত দাস ডাঙৰীয়া, কলাইগাঁও সমষ্টিৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী দুৰ্গাদাস বড়ো ডাঙৰীয়া, দলগাঁও সমষ্টিৰ বিধায়ক সন্মানীয় বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়া, মীন উন্নয়ন নিগমৰ অধ্যক্ষ প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাসমূৰ ডাঙৰীয়া, কৃষি বিভাগৰ অতিৰিক্ত মুখ্য সচিব ডক্টৰ আশিষ ভূটানী ডাঙৰীয়া, সঞ্চালক অনন্তলাল জ্ঞানী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত মঞ্চত বিৰাজমান মুকুন্দ ডেকা ডাঙৰীয়া, কমলেশ্বৰ বৰুৱা ডাঙৰীয়া, আৰু আমাৰ মাজত উপস্থিত ভাৰতীয় জনতা পাৰ্টীৰ উপ সভাপতি গোস্বামী দেৱকে আদি ৰাজ্য চৰকাৰ, জিলা প্ৰশাসনৰ উদ্যোগত আৰু পথৰুঘাটৰ ৰাইজৰ সহযোগত আমি পথৰুঘাটত কৃষক শ্বহীদ দিৱস পালন কৰোঁ। আৰু পথৰুঘাটত যিসকল কৃষকে অদমনীয় সাহস প্ৰদৰ্শন কৰি মৃত্যুক সাৱটি লৈছিল, তেখেতসকলৰ প্ৰতি আমি পুনৰবাৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। পথৰুঘাটৰ কৃষক শ্বহীদসকলৰ জীৱন আৰু সমগ্ৰ ৰাইজমেলৰ ঘটনাক একত্ৰিত কৰি আমি এখন খুব উচ্চমানৰ ডকুমেণ্টৰী নিৰ্মাণ কৰিম আৰু ইয়াক হিষ্ট্ৰী চেনেল বা নেশ্যনেল আন যিসমূহ হিষ্টৰিকেল চেনেল আছে তাতে আমি প্ৰকাশ কৰাৰ ব্যৱস্থা হাতত লওঁ। ইয়াৰ উপৰিও ৰাজ্য চৰকাৰৰ কৃষি বিভাগে পথৰুঘাটত আৰম্ভ কৰা যিটো প্ৰতিষ্ঠান তাক এটা আনুষ্ঠানিক ৰূপ দিব, যাতে ই এক আমাৰ উদ্যমী যুৱক যুৱতীসকলৰ কৃষিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়াৰ এক সুন্দৰ কেন্দ্ৰলৈ ৰূপান্তৰিত হ'ব। ভাষণত মই সেইটোকে ক'লোঁ যে মানৱ সম্পদ সৃষ্টি কৰি আনুষ্ঠানিক ৰূপ দিয়াৰ বাবে আপোনালোকে যদি আপুনি মোৰ ভাষণটো শুনে তাত মই মানৱ সম্পদটোৰ ওপৰতে আটাইতকৈ বেছি গুৰুত্ব দিছোঁ। কনকলতা বৰুৱাই য'ত আত্মত্যাগ কৰিছিল, এতিয়া তাততো সংৰক্ষণৰ কোনো ব্যৱস্থা নাই, কাৰণ সেইটো এটা জীৱন্ত আত্মত্যাগ আছিল। গতিকে ইয়াত আমি কেনেকৈ তেওঁ সোঁৱৰণ কৰিব লাগিব যে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান নিৰ্মাণ কৰি তেখেতসকলৰ নামত তাক উৎসৰ্গা কৰি তেনেকেই সংৰক্ষণ কৰিব লাগিব। আমি শ্বহীদ স্মাৰক পাতিব পাৰোঁ, উদ্যান পাতিব পাৰোঁ, বাউণ্ডৰী ৱাল কৰিব পাৰোঁ, কিন্তু বাকী কেনেকৈ সংৰক্ষণ হ'ব পাৰে সেইটো ৰাইজে পৰামৰ্শ দিলে আমি ৰূপায়ণ কৰিম। সেইটো অভিযোগ জিলা উপায়ুক্তক দিলে ভাল। মোৰ পৰ্যায়ত মই